আমি পাৰ হৈ যোৱা সময় কেতিয়াও ঘূৰাই আনিব নোৱাৰোঁ, নাইবা সেই সময়ত হোৱা ভুলবোৰ শুধৰাব পাৰিম। কিন্তু আহিবলগীয়া সময়খিনিত সেই ভুলবোৰ শুধৰাই সঠিকভাৱে নিশ্চয় আগুৱাই যাব পাৰিম। জীৱনত এটা বেয়া দিন আহিলে সকলো শেষ হৈ নাযায়, বৰঞ্চ এইটো এটা শিক্ষা মাথোঁ যিয়ে আগন্তুক দিনবোৰত আগবাঢ়ি যোৱাত সহায় কৰে। জীৱনৰ প্ৰতিটো দিন হাঁহিৰ মাজেৰে উপভোগ কৰক, কিয়নো এটা ভাল দিনে সুখ দিব আৰু এটা বেয়া দিনে অভিজ্ঞতা দিব। অতীতত যি হৈ গ'ল তাক ধন্যবাদ জনাওক, কিয়নো তাৰ পৰা পোৱা শিক্ষাই আপোনাক বৰ্তমান আৰু ভৱিষ্যতৰ সৈতে যুঁজিবলৈ শক্তি দিলে। যদি আপোনাৰ জীৱনৰ লক্ষ্য স্থিৰ আৰু দৃঢ় হয়, তেন্তে আপোনাক কোনো শক্তিয়ে সেই লক্ষ্য পূৰণ কৰাত বাধা নিক্ষেপ কৰিব নোৱাৰে। জীৱনৰ প্ৰতিটো পৃষ্ঠাই একো একোটা শিক্ষা দিয়ে, সেয়ে সেই প্ৰতিটো পৃষ্ঠা আনন্দ মনেৰে উপভোগ কৰক। যদি আপুনি কোনোদিনে বেয়া সময়ৰ সন্মুখীন হোৱা নাই, তেন্তে আপুনি কেতিয়াও ভাল দিনৰ মূল্য নুবুজিব। দুখ জীৱনৰ এটা অংশ, প্ৰতিটো দুখে এটা শিক্ষা দিয়ে আৰু সেই শিক্ষাই এজন মানুহক শক্তিশালী আৰু সলনি হোৱাত সহায় কৰে। मनिया भी आओ। ये वीडियो है नीला और मेरी और पूजा की। और बांदे इतनी फनी लग रही है कि बारो बांदे बहुत फनी लगी था कि लगता है ये क्या था पूजा था जो खल पर फोन। हाँ। आज हम होली खेलने वाले हैं। हाँ। হোলীৰ বহুত বহুত শুভেচ্ছা জাচিছোঁ। আচলতে হোলী খেলিম বুলি তেনেকৈ ভবা নাছিলোঁ, কাৰণ নীলাভ এতিয়াও সৰু হৈ আছে আৰু আমাৰ কেম্পাছতে মানে এনেকৈ নিহাঞ্চা আৰু টিকলি দুজনী মানে এনেকৈ মানে লগ লাগি পটককৈ ৰং লগোৱা হ'ল আৰু তললৈ অলপ আহিছোঁ। আপোনালোকক ফাকুৱাৰ বহুত বহুত শুভেচ্ছা জাচিছোঁ। আশা কৰোঁ ফাকুৱাৰ ৰঙৰ দৰে আপোনালোকৰ জীৱনটো খুব ৰঙীন হৈ পৰক। আৰু তেনেকৈ ব্লগ বনোৱা নাই, বনাবলৈ আচলতে চান্স পোৱা নাই, আৰু আজি এনেদৰেই সৰুকৈ এটা ভিডিঅ' বনাই সকলোকে ফাকুৱাৰ বহুত বহুত শুভকামনা। সোনকালে ব্লগবিলাক লৈ আহিম আপোনালোকৰ মাজলৈ। তো এয়া আৰু ইয়াতে খেলি আছে আৰু অকণমান তলত হোলি খেলা হৈছে। আৰু নীলাভ কি কৰিছা? নীলাভে খুব ভাল পাইছে, নীলাভে মানে আজি এনেকুৱা এটা পৰিৱেশ পাইছে প্ৰথমবাৰ ওলাই আহিবলৈ পাইছে। আৰু ইয়াতে অকণমান গেৰেজ হয় আৰু অকণমান জেগা উলিয়াই খেলি আছোঁ আৰু ইয়াতে খেলি আছে। সেয়াই আৰু আমি হলি হেপি হলি কোৱা, হেপি হলি।